বৃক্ষটো কিয় লগায় মানুহে কোৱাচোন? অক্সিজেনৰ কাৰণে। অক্সিজেনৰ কাৰণে এই বৃক্ষ গছে আমাক বহুত উপকাৰ কৰে, নহয়নে? গছে আমাক কি দিয়ে? ছাঁ দিয়ে, ছাঁ দিয়ে গছে। তাৰপিছত কি দিয়ে? অক্সিজেন দিয়ে গছে, ফল মূল দিয়ে, বহুত উপকাৰ কৰে, নহয়? গছ থাকিলে মানুহ থাকিব, গছ থাকিলেহে মানুহ থাকিব। গতিকে গছক আমি কি কৰিব লাগিব? গছক যত্ন কৰিব লাগিব, গছ সংৰক্ষণ কৰিব লাগিব, কৰিব লাগিব নে নাই? গছে আমাক কি দিয়ে? অক্সিজেন দিয়ে, বিশুদ্ধ বায়ু বিশুদ্ধ কৰে, নহয়? গতিকে ফল দিয়ে, ফুল দিয়ে, বহুত উপকাৰ কৰে। গছৰ পৰা আমি বহুত উপকাৰ পাওঁ। আজি যদি গছ নাথাকে তেনেহ'লে মৰুভূমি হৈ যাব, হৈ যাব নে নাই? গতিকে মানুহ নাথাকিব ইয়াতে, যি গৰমৰ ই গোলকীয় উষ্ণতা আমাৰ এতিয়া খুব গৰম হয় নে নাই? খুব গৰম। এই গছে গছ বেছিকৈ লগাব লাগিব, সেইকাৰণে গছ লগালে পৰিৱেশ কি হ'ব? বিশুদ্ধ হ'ব, পৰিৱেশ শান্ত হ'ব, পৰিৱেশ নিৰ্মূল হ'ব, নহয়নে? তোমালোকে কোৱা, গছ থাকিলে মানুহ থাকিব, গছ থাকিলে মানুহ থাকিব, গছ থাকিলে মানুহ থাকিব, গছ থাকিলে মানুহ থাকিব। বৃক্ষ ৰোপণ কৰক, বৃক্ষ সংৰক্ষণ কৰক, বৃক্ষ ৰোপণ কৰক, বৃক্ষ সংৰক্ষণ কৰক। ঠিক আছে, ধন্যবাদ, ধন্যবাদ।